This ain't build a beat. You don't get to pick and choose. Different eyes and bigger blues. If my eyes are brown or blue, this ain't build a beat. I'm filled with flaws and attitudes. So if Hello guys, welcome back to our channel Mac and Gem. So thumbnail to দেখি পেলাই আমি তো গম পাইছে কি আমি এটা চ্যালেঞ্জ কৰিম পুরা আমি আজি চ্যালেঞ্জ কৰিম স্পাইসি চ্যালেঞ্জ জানে এতিয়া বহুতে জলো চিপস চলি আছে এটা ট্রেন্ডিংত আমাৰ আমি ভাবিছো জলো চিপস কিনা আমাৰ ইমানটা পইচা নাই আৰু আমি কিনে লোকেল কৰিছো যেনেকে জলকীয়া বুট আমি বুট ৰান্ধন বইল কৰি আনিছো সব পিয়াজো আছে আৰু এয়া খোৱাৰ পিছত আমাৰ যোনটো ফাটিব মানে তাৰ কাৰণে চেনি আৰু মিঠি এটা কিবা মিঠা মিঠি খাই আমি এই কি বুলি কয় জলো চিপৰ জায়গাত আমি বুটটো বহুত জলকীয়া দিম বহুত বেছি আপোনালোকে দেখিছে এই আগফালে দেখিছে আমি গুটেখিনি জলকীয়া দিম আৰু আমি চিলি পাউডাৰ দিম আমি যিমান জ্বলা পাৰো তিমান জ্বলা খাম আৰু এই গুটে সেকশনত কি হ'ব সেইটো আমি নাজানো আৰু আমি যে জেম কৰি দিয়া ছোৱালী জ্বলাটো আমাৰ আমি এক ঘণ্টা লাগা তো আমি এতিয়া বনোৱা আগতে আপোনালোক এটা কথা ক'ব বিচাৰিছো আমি বহুত খেতৰ পান জেম কৰি দিয়া ছোৱালী আমাৰ এই জ্বলাটো ঘেণ্টাও ভাগ নপৰে কিন্তু এইটো ট্ৰাই যেন ঘৰত যাৰ গেছ আছে পেণ্টমা আছে সৰু পোৱালি বিশেষকৈ সৰু পোৱালিয়ে একদম ট্ৰাই নকৰিব ঠিক নাই মৰি যাব পৰা নকৰিবা আমি জেন কৰাই দিয়া ছোৱালী কাৰণে কৰি আছো সো ৰেচিপিটো চাই লওক কেনেকৈ আমি বনাইছো এতিয়া আমি আপোনালোকৰ ৰেচিপিটো দেখাম আমি ফাৰ্ষ্টতে এইটো বুট লৈছো তাৰপিছত এইখিনি অলৰেডি পিঁয়াজ কাটি থৈছিলোঁ এইখিনি ঢালি দিম এটাই পিঁয়াজ লৈছোঁ এইখিনি আৰু ঢালি দিলোঁ জলকীয়াটো কাটি আছো জলকীয়া আমি গোটেইখিনি দিম সেইটো চাব দৈখনত ধাৰ নাই আমাৰ যে ফাটি যাব আমি গোটেইখিনি জলকীয়া কাটিম এতিয়া আৰু এইটো এতিয়া আমি এইটো দিম এইটো জানো কি হয় চাট মছলা আমি দিম ফাৰ্ষ্টে চাট মছলা অকণ টেষ্টি হ'ব লাগে ন জ্বলা খাই আছোঁ তেতিয়াহ'লে ভালছে খাম এইটো হয় চাট মছলা দি দিলোঁ অলপমান পুৰা জল চিপছত চেবি বেলেগ এইটো জেং জেং বেং আৰু এইটো হয় নিমখ আমাৰ ঘৰত এনেকুৱা টেমা আপোনালোকৰ ঘৰতো চাগে এনেকুৱা টেমা ইউজ হয় অলৰেডি যোনবিলাক আচাৰৰ টেমাবোৰ যে মাহঁতে ইউজ কৰে মছলা মাছ মছলা থ'বৰ কাৰণে আমাৰ ঘৰতো ভাল হয় চবৰে ঘৰতো চবৰে ঘৰতে অসমৰ সেইটো আমি অকণমান নিমখ দিওঁ ইয়াতে চিলি পাউডাৰটো কিমান দিম চাই লওক আপুনি নিজে এতিয়া Much later. এইটো কি মছলা মিঠা এইটো কি মছলা দি দিয়া মিঠা অলপমান চাওক এনেদৰে এইটো চাই ফাৰ্ষ্টতে এইটো চাই লওক আমাৰ কেনেকুৱা হৈছে তুমি মিক্স কৰিব পাৰিবা এতিয়া এইটো আমি এতিয়া মিক্স কৰিম ভালকৈ কৰ নাজানে না কি ক'বা শিকাই আছো আৰু লাগিব নেকি 5 টকা চানা 5 টকা ইমান জ্বলা চানা খালে আমি মৰিব লাগিব আৰু আমি এটা বস্তু আনি থৈছো এতে আমি এটো ইন কেস যদি আমাৰ বহুত জ্বলা লাগে বহুত বেছি জ্বলা লাগিব না আমি ঠাণ্ডা পানীও আনি পেলাই থৈছো এটো চেনি আৰু এটো যোনটো মিঠা মিঠা গুটি যে পূজাত যে দিয়ে
সেইটো আমি আনি থৈছো বিলাই পিনে থৈ দিছো কাৰণ জ্বলা লাগিব মোৰ একো ইনকেছ নহয় লাগিব क्या बोला तूने লাগিবই আৰু এতিয়া মোৰ একো নহয় কিন্তু বাৰ হ'ব যে এইটো বেয়া লাগে মানে মই আৰু জেং কৰি দিয়া চালি ন চাওক মিক্সাৰটো কেনেকুৱা হৈছে চাওক আমাৰ মিক্সাৰটো পুৰা বনালো ইমান ৰেড হৈ গৈছে মোৰটো গোন্ধটো পাই আছো পানী ওলাই গৈছে সো দ্য ফাৰ্ষ্ট বাইটটো মেকৰ নামৰ বাহ ইমান মৰম ভাল নালাগে নেকি পা নালাগে ইমান नहीं মৰম नहीं ভাল खा बंटी खा तुम भी क्या याद रखोगे একো নহয় আৰু এইটো মই খাম এতিয়া ইমান জ্বলা দেখিয়ে লাগি গৈছে একো নহয় মোৰ ঘণ্টাৰ অলপ বুকে আমি গোটেইখিনি খোৱা চেষ্টা কৰিম খালি চেষ্টা কৰিম বহুত জ্বলা এই জ্বলাটো ঘেণ্টাও ফাৰক নপৰে কি হ'ল এই জ্বলাটো ঘেণ্টাও ফাৰক নপৰে পানী খা এয়া মই অকণ খাইছো বেছি বেছি খাইছো অকণ মৰি যাবতো নোৱাৰি ন ভিডিঅ' কোনে বনাব পিছত জেন কৰি দিয়া ছোৱালী মই মৰো ঐ জেন কৰি দিয়া ছোৱালী এই ইহ লীলা এৰি মই যাওঁ বা জেন কৰি দিয়া ছোৱালী পানী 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 এই জ্বলাটো ঘেণ্টাও ফাৰক নপৰে কি খানা জলদি খানা পিয়াজ চব বেছি লৈ আছো মোৰ কাৰণে অকণো নাই ইমান চৰ্পিছো বাছ লাইক ছাবস্ক্ৰাইব আৰু এইখিনি কাৰণে কৰি দিব জ্বলা শিকো মৰি আছো এইটো ভিউজৰ কাৰণে কৰিব লাগে সঁচা কথা বাই মোৰ একো ইনকেছ নহয় লাগিবই আৰু মোৰ একো ইনকেছ নহয় লাগিবই আৰু প্লিজ সৰু পোৱালিবোৰে এইটো বনাই নাখাব ফাটি গৈছে ৰাতিপুৱালে আৰু বাথৰুম কিমানবাৰ দৌৰিব লাগিব আজি বাৰ ওচৰত থাকিব নোৱাৰিম চাগে বায়ু প্ৰদূষণ হ'ব চকু পানী ওলাই গৈছে পচাই জলকীয়া অকণ মাৰিছে তাই নক'বা একো এয়া পাগল আছিলো মই এইটো ভিডিঅ' কৰিছিলো
ঐ মৰিবি ঐ ইমান জ্বলা নাখাবি নহয় ভিউজ লাগে সাবস্ক্ৰাইবাৰ লাগে ভিউজৰ পাছত ভাগি থাক খানা না দেখ চাউবাৰ এইখিনি খাব নোৱাৰো মই থাকিম ভাই আপোনাৰ মেকআপ নাপাব বে কৈ আছো নাপাব মোৰ একো নহয় লাগিব জিবা চাই মই চেনি খাওঁ চেনি খালে আৰু জ্বলা লাগে এইটো লাষ্ট এবাৰ খাম নিজে লাগিব মেক গ'লগৈ তাইৰ বহুত জ্বলা লাগিছে তাই বাথৰুম গ'ল আৰু প্লিজ এই ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আমি বহুত জ্বলা খাইছোঁ মইতো মৰি গৈছোঁ প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড থেংক ইউ গাইজ ফৰ ৱাচিং আৱাৰ ভিডিঅ' বাই বাই ঐ মেক তই বাথৰুমৰ পৰা জুই উলিয়াই দিছ আৰু জ্বলা খাবি মই আৰু নোৱাৰোঁ ভাই